আপনি চাইছে দুপুরের সংবাদ, আমি জানাই আছো আজি 2024 সাধারণ নির্বাচনের অন্তিম পর্যায়ের ভোটযুদ্ধ, আর অন্তিম পর্যায়ের ভোটযুদ্ধ পুয়া 7 বজার চলি আছে। এয়া সেনা বাহিনীর নিয়োজিত জওয়ান সকলে ভোটাধিকার সাব্যস্ত করবলে শাড়ি পতার এক বিরল দৃশ্য আমি দেখাইছো আপনার দিনের 24x7 দেশ মাতৃ সেবার হকে নিয়োজিত হয়ে থাকে, কিন্তু আজি ভোটাধিকার সাব্যস্ত করবলে আহিছে। এক বিরল দৃশ্য আমি দেখাইছো, ভোট কেন্দ্রত দীঘলীয় শাড়ি পাতিছে। এ পাঞ্জাবর একটা ভোট গ্রহণ কেন্দ্রের পরিবেশ আমি দেখাইছো। আজি 7 রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলের মোট 57টা সমষ্টির ভোটযুদ্ধ, আর তার মাজতে পাঞ্জাবত বিশেষ সীমান্তত নিয়োজিত জওয়ান সকলে নিজের ভোটাধিকার সাব্যস্ত করবলে উলাই অহার এই দৃশ্যই বিশেষভাবে সকলের দৃষ্টি আকর্ষণ করে। এটা ব্রেকিং নিউজ, চতিয়াত নবজাতক হত্যা করা জন্মদাত্রী মাতৃর কর্মকাণ্ড। চতিয়াত নবজাতক হত্যা করলে জন্মদাত্রী মাতৃয়ে, কুয়াপাটিতে উদ্ধার এমহিয়া শিশুর মৃতদেহ, দেব শিশুটিক মাতৃয়ে হত্যা করার অভিযোগ। অভিযুক্ত মাতৃক আটক করেছে চতিয়া আরক্ষীয়ে, আরক্ষী দণ্ডাধীশের উপস্থিতিত নবজাতকর মৃতদেহ উদ্ধার। 1 নম্বর আদাভেটি গাঁত সংঘটিত হয় এই চাঞ্চল্যকর ঘটনা। চতিয়া আরক্ষীয়ে ইতিমধ্যে আরম্ভ করেছে এই ঘটনার তদন্ত। এটার পিছত আন্তঃচাঞ্চল্যকর খবর। এফালে শিলচরত আমি খবর জানাইছিল, 3 বছরীয় কন্যা সন্তানক কান্দি থাকার বাবে পাশান পিতৃ মাতৃয়ে গরম তেল ঢালি দিছিল। আর এইবার খবর আহিছে চতিয়ারপরা নবজাতকক হত্যা করলে জন্মদাত্রী মাতৃয়ে, হুয়াপাটিতে উদ্ধার হয়েছে এমহিয়া শিশুর মৃতদেহ, দেব শিশুটিক মাতৃয়ে হত্যা করার অভিযোগ উত্থাপন হয়েছে। ইতিমধ্যে অভিযুক্ত মাতৃক আটক করেছে চতিয়া আরক্ষীয়ে, আরক্ষী দণ্ডাধীশের উপস্থিতিত নবজাতকর মৃতদেহ ইতিমধ্যেই উদ্ধার করা হয়েছে। 1 নম্বর আদাভেটি গাঁত সংঘটিত হয় এই চাঞ্চল্যকর ঘটনা। চতিয়া আরক্ষীয়ে ইতিমধ্যে ঘটনার তদন্ত অব্যাহত রাখিছে। বর্গ বা ওচৰ পাছৰ ৰাইজৰ পৰা শুনিলোঁ, দুদিন আগত এই মাতৃ মজিদা বেগম ওরফে মধু, তেখেতেনো দুদিন আগত কৈ আছিলে পোৱালীজনক নিজে সি হত্যা করব, করার পিছত সি নিজে মৃত্যুবরণ করব বলে রাইজৰ আগত প্রকাশ কৰিছিলে। সেয়েহে আমি সর্বসাধারণ রাইজ আৰু ইয়াত এই 1 নং আদা ভিটির বাসিন্দা হিসাবে আমি মাতৃগৰাকীৰ ওপৰত সন্দেহ কৰিছোঁ। সেয়া চতিয়া থানাৰ আৰক্ষী বিষয়া আহি শ্যামজিৎ শইকীয়া আহি মাইকীগৰাকীক আৰু তেখেতৰ ডেড বডিটো লৈ পেলাই থানাত কৰায়ত্ত কৰি লৈ যায়। তীব্রতর হয়েছে বটলি ফ্যাক্টরির মালিক আর ক্ষুদ্র চাহ খেতিয়কর সংঘাত। নিজের সিদ্ধান্ত অটল শিবসাগর জেলার বটলি ফ্যাক্টরির মালিক পক্ষ। এই পর্যন্ত বটলি ফ্যাক্টরিসমূহে ক্ষুদ্র চাহ খেতিয়কর ক্রয় করা নাই কেঁচাপাত। ক্ষুদ্র চাহ খেতিয়কে কেঁচা চাহপাত উৎপাদন করতে স্বাস্থ্য হানিকারক কেমিক্যাল ব্যবহার করার দোহাই দি এই সিদ্ধান্ত লয় বটলি ফ্যাক্টরিসমূহে। ক্ষুদ্র চাহ খেতিয়কসকলে কেঁচা চাহপাত উৎপাদন করতে নিষিদ্ধ কেমিক্যাল তথা রাসায়নিক দ্রব্য প্রয়োগ করার অভিযোগ বটলি ফ্যাক্টরির। ক্ষুদ্র চাহ খেতিয়কে নিষিদ্ধ রাসায়নিক দ্রব্য ব্যবহার নকরা বলে লিখিতভাবে নিদিয়ালৈ কেঁচা চাহপাত ক্রয় নকরার সিদ্ধান্ত বটলি ফ্যাক্টরির মালিক পক্ষের। ইপিনে বটলি ফ্যাক্টরিসমূহের এনে সিদ্ধান্তত বিমূরত পরিছে শ ক্ষুদ্র চাহ খেতিয়ক। এই ক্ষেত্রে অসম সরকারেও নীরবতা অবলম্বন করাত বটলি ফ্যাক্টরি আর ক্ষুদ্র চাহ খেতিয়কর মাজত এটা বৃদ্ধি পাইছে সংঘাত। শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈর প্রতিবেদন আগবাইছো। হয় পূর্বে ঘোষণা করা অনুসরিয়ে বটলি ফ্যাক্টরিবিলাকে শিবসাগর জেলার বিভিন্ন প্রান্ত থাকা বটলি ফ্যাক্টরি সমূহ, সেদরে ডিব্রুগড় জেলার থাকা বহুসংখ্যক বটলি ফ্যাক্টরি আর চৰাইদেউ জেলার থাকা বহুসংখ্যক বটলি ফ্যাক্টরিয়ে ক্ষুদ্র চাহ খেতিয়কসকলের পর আজি সংগ্রহ করা নাই কেঁচা চাহপাত। কারণ তেওঁলোকৰ বটলি ফ্যাক্টরিবিলাকৰ অভিযোগ যে বহু ক্ষুদ্র চাহ খেতিয়কে কেঁচা চাহপাত আসলতে উৎপাদন করতে তেওঁলোকে নিষিদ্ধ কেতবোৰ কেমিক্যাল ব্যবহার করে, যার বাবে তেওঁলোকে ক্ষুদ্র চাহ খেতিয়কসকলৰ পৰা সংগ্রহ করা নাই কেঁচা চাহপাত। মই এগৰাকী ইয়াত বিষয়ববীয়া আছে, মই পোনপ্রথমে জানিব বিচাৰিছোঁ আপোনালোকৰ কি কোম্পানি এটো বটলি ফ্যাক্টরি? শ্যামজিৎ কোম্পানি দিহাজান হয়। আজি লৈছেনে নাই কেঁচা? আজি চাহপাত লোৱা নাই, আমি লম। কিন্তু যিকেইটা বেনি কেমিক্যাল আছে সেইটো যদি প্রমাণ দি দিয়ে, সার্টিফিকেট দি দিয়ে,
তো মানে পাত লম কিন্তু যোন সার্টিফিকেট নিদিয়ে সেই পাতো আমি এটা গ্রহণ করব কিয় গ্রহণ নকরে মানে যেটা বেনকেমিক্যাল আছে যেটা মানে এপ্রুভাল নাই যেটা ট্রিপোর্টে মানে এপ্রুভাল দিয়েছিল সেটা সার্টিফিকেটটা যদি না পাও তাহলে আমার লোবলে উপর নির্দেশ নাই যদি লয় কি ধরনের সমস্যার সম্মুখীন হয় আপনার যদি ল এটা যিকটা কেমিক্যাল যদি আমি টেস্টিং পঠিয়াও যদি টেস্টিং রিপোর্টটা আহি যায় হ্যাঁ তেতিয়া হলে অলপমান অসুবিধা হয় হ্যাঁ এনে কিমান আপনাদের দৈনিক পূর্বতে কিমান সংগ্রহ কৰিছিলে ক্ষুদ্র চাকিটোৰ পৰা কেঁচাপাত মোৰ ইয়াত 10-12 হাজাৰ কেজি আহে ডেইলি ডেইলি আজি নাই লোৱা আজি নাই কিমান খেতিয়কে দিছিলে মানে খেতিয়ক হিসাব তো নাই এজেন্ট মানে 8-10 জন এজেন্ট আছে তেখেতে লোক দিয়ে ডেইলি কিমান লৈছিলে 10-12 হাজাৰ কেজি আহে এতিয়া 1 কিলো নাই এতিয়া মানে যোৱা কালি লৈছিল আজি লোৱা নাই আজি পাওঁ মানে লোৱা নাই যেতিয়ালৈকে মানে এইটো কোনো উপায় পৰা বিচাৰ নহয় তেতিয়ালৈ যদি বেনকেমিক্যাল যিটো আছে চাৰ্টিফিকেট যদি নাপাওঁ তেতিয়াহ'লে মানে লবলৈ উপৰৰ পৰা যদি নিৰ্দেশ আহিব তেতিয়া আমি ল'ম আৰু চৰকাৰক জনাইছে নেকি সেইবোৰ ওপৰৰ ওপৰলৈ সব জনোৱা হৈছে চৰকাৰে কি হেৰি কৰে এতিয়া বীমাখানা হোৱা এই ক্ষেত্ৰত এতিয়া আপোনালোকে যে চাহপাত লোৱা নাই ক্ষুদ্ৰ চাহ খেতিয়কসকল সমস্যাত পৰা নাইনে প্রমাণিত মানে সার্টিফিকেট লাগে তেখেতলোক যদি সার্টিফিকেট আনি দিয়ে হলে আমি লবলে হেৰি আছো হয় এটা কথা কৈছে যদিহে আৰু ইফালে বটলিফ ফেক্টৰীৰ মালিকপক্ষৰ বিৰুদ্ধে আন্দোলনৰ হুংকাৰ দিছে ক্ষুদ্ৰ চাহ খেতিয়কসকলে 3 জুনৰ পৰা সদ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ ধাৰাবাহিক আন্দোলনৰ হুংকাৰ বটলিফ চাহ নিৰ্মাতা সন্থাই ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা পাত ক্ৰয় নকৰাৰ সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবীৰে আন্দোলনৰ হুংকাৰ 3 জুনত জিলা সদৰত অৱস্থান ধৰ্মঘট 5 জুনত ৰাজপথ অৱৰোধ কৰিব সদ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই ইয়াৰ পিছতো যদি ক্ষুদ্ৰ চাহ খেতিয়কসকলে ন্যায় নাপায় তেন্তে ইয়াতকৈও জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান অসম বটলিফ চাহ নিৰ্মাতা সন্থা বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰক তীব্ৰ সকিয়নি সদ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ ইফালে আজিৰে পৰা একাংশ বটলিফ ফেক্টৰীয়ে ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা পাত ক্ৰয় নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যদিও ক্ষুদ্ৰ চাহ খেতিয়কসকলে বন্ধ নকৰে পাত তোলা অৱশ্যে একাংশ চাহ ফেক্টৰীয়ে চাহপাত ক্ৰয় কৰাৰ দিছে প্ৰতিশ্ৰুতি ক্ষুদ্ৰ ক্ষুদ্ৰ অসমীয়া যিসকল খিলঞ্জীয়া কৃষকে নিজৰ পেটৰ ভাতপুথিৰ লগতে আন আন 20 লক্ষাধিকৰ অধিক জীৱন যাপনৰ এটা সুবিধা প্ৰদান কৰিছে তেখেতসকলক পণবন্দী কৰি ক্ষুদ্ৰ চাহ খেতিয়কসকলক পণবন্দী কৰি যি হঠকাৰী সিদ্ধান্ত লৈছে তাৰ বাবে আমি সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই তেখেতসকলক গৰিহণা দিয়াৰ লগতে আমি পুনৰবাৰ তেখেতলোকক তেওঁলোকৰ সিদ্ধান্ত বিবেচনা কৰিবৰ বাবে অনুৰোধ জনাইছোঁ তেখেতসকলৰ যিবিলাক অভাৱ অভিযোগ বা অন্যান্য কিবাকিবি কথা আছে আলোচনাৰ মাধ্যমে অসম চৰকাৰে পূৰণ কৰাৰ বা ভাৰত চৰকাৰে পূৰণ কৰাৰ প্ৰতিশ্ৰুতি দিছে ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ পৰা পোৱা সামান্য বৰঙণিৰ জৰিয়তে আমি প্ৰচাৰ অভিযান চলাই নিষিদ্ধ ঔষধ আমি ব্যাপক ৰূপত বন্ধ কৰাবলৈ সক্ষম হৈছোঁ ইতিমধ্যে অসম চৰকাৰৰ কৃষি বিভাগৰ তৰফৰ পৰাও চাৰ্কুলাৰ জাৰি কৰিছে কোনোবা যদি দুষ্ট ব্যৱসায়ীয়ে এই নিষিদ্ধ ঔষধ উপলব্ধ কৰা প্ৰমাণিত হয় তেখেতক জেল জৰিমনাৰ লগতে বিভিন্ন শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব ইফালে যোৰহাটৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বাবে সুখবৰ দিছে কলঘৰ স্বত্বাধিকাৰীসকলে কেঁচা চাহপাতক লৈ চলি থকা সংঘাতৰ অৱশেষত সমাধান ঘটিল এতিয়াৰে পৰা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ পৰা কেঁচা চাহপাত ক্ৰয় কৰিব চাহ ফেক্টৰীসমূহে আজিৰে পৰা কেঁচা চাহপাত ক্ৰয় কৰিব ফেক্টৰীসমূহে 29 মে'ত জিলা আয়ুক্তৰ উপস্থিতিত অনুষ্ঠিত এক আলোচনাৰ অন্তত এই সিদ্ধান্ত গ্ৰহণ কৰিছে চাহ ফেক্টৰীসমূহে চাহ গছত নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰাৰ অভিযোগত ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা কেঁচা চাহপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত লৈছিল ফেক্টৰীসমূহে যাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল যোৰহাটকে ধৰি অসমৰ আন জিলাসমূহত শেহতীয়া এই সিদ্ধান্তই ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মুখত আশাৰ ৰেঙনি আনিছে
একে সময়তে অন্ধকারত ক্ষুদ্র চাহ খেতিয়কর ভবিষ্যৎ। বটলি ফ্যাক্টরির মালিকে ক্ষুদ্র চাহ খেতিয়কর কেঁচাপাত ক্রয় নকর সিদ্ধান্তর পাছতে হাহাকার লাগিছে বাগিচায় বাগিচায়। রাজ্যের 200 অধিক বটলি ফ্যাক্টরিয়ে ক্ষুদ্র চাহ খেতিয়কর কেঁচাপাত ক্রয় নকর সিদ্ধান্ত লৈছে। বটলি ফ্যাক্টরির মালিক পক্ষের সিদ্ধান্তত এতিয়া হাহাকার। তিনিচুকিয়ার 56,000 ক্ষুদ্র চাহ খেতিয়কর আগবঢ়াম। তিনিচুকিয়ার পর আমার সাংবাদিক উপাসনা বৰুৱা গোস্বামীর রিপোর্ট। উপস্থিত হয়েছো তিনিচুকীয়া জেলার ডুমডুমার এখন বাগিচাত। আর যেহেতু মূর লগত চাহ খেতিয়ক আছে, যে ক্ষুদ্র চাহ খেতিয়ক, যেহেতু বাড়িতে আজ এনেদরে দেখা গেছে বাগিচা করা, আমি তেওঁলোকৰ মনৰ ভাব জানিবলৈ আসলে ইতিমধ্যে আহি উপস্থিত হয়েছোহি। আর পোনে পোনে তেওঁৰ ওচৰলৈ যাম। দাদা, আপনার পৰা জানিব বিচাৰিম, যেহেতু আজি এক জুনৰ পৰা ইতিমধ্যে বটলি ফ্যাক্টরি সমূহে আপনাদের যে ক্ষুদ্র চাহ খেতিয়ক আছে তেওঁলোকৰ পাত নলয়, কি কব আসলে আপনাদের? যেহেতু তিনিচুকীয়াত প্রায় 56,000 ক্ষুদ্র চাহ খেতিয়ক আছে, কি কব? এইখিনিত আমার মানে বহুত ডাঙৰ এটা সমস্যাত আমি পড়িছো। এতিয়া যেহেতু আমার এতিয়া পাত ওলোৱা সময়, কারণ সেকেন্ড ফ্লাস এতিয়া যেটো আহিছে একদম পিকআপ টাইম, যেটো মাজত আমার এনেকুৱা অৱস্থা আছিলে যেটো ওয়েদারের উপর মানে ডিপেন্ড করে মেলি আমার পাত একেবারে নাছিলে। এই আজি 15 দিন মানৰ পৰা মানে আমার পাতৰ পিকআপ এটা লৈছে, যেটো বৰষুণ পোৱাৰ পিছত লগে লগে। আৰু এই সময়ত যদি আমার পাতখিনি যদি বটলি ফ্যাক্টরিয়ে যদি নলওঁ বুলি যদি কয়, আমার মূৰত মাধৱ মাৰ মৰা নিচিনা হ'ব। যিহেতু আমাৰ খেতিয়কৰ লগত আমাৰ জড়িত শ্ৰমিক আছে, শ্ৰমিকৰ লগত আন বিভিন্ন আমাৰ লগত যেনেকৈ আপোনাৰ গাড়ী আছে, যিটো পাত কেৰিং কৰা গাড়ী আছে, যোগালী আছে, সেই তেনেকুৱা ধৰণৰ বিভিন্ন গোটেই অনুষ্ঠানটো আমাৰ এই খেতিয়কৰ লগতে জড়িত আছে। যিহেতু আজি যদি বটলি এছ'চিয়েশ্যনে যদি এইখিনি পাতটো যদি লোৱা ব্যৱস্থা যদি নকৰে বা যদি, আৰু এইটো আৰু এটা ডাঙৰ সমস্যা হৈছে কি যে এইটো এদিন দুদিনৰ কাৰণেও নহয়, অনিৰ্দিষ্ট কালৰ কাৰণে তেওঁলোকে বন্ধ ঘোষণা কৰিছে। গতিকে মই অনুৰোধ কৰোঁ, চৰকাৰকো অনুৰোধ কৰোঁ, বটলি সন্থাকো অনুৰোধ কৰোঁ, আৰু আমাৰ টি বোৰ্ডকো অনুৰোধ কৰোঁ, যাতে এই সমস্যাটো যেতিয়া আমাৰ আজি বন্ধ ঘোষণা তেওঁলোকে কৰিছে, এই সমস্যাটো এটা মেজত বহি আলোচনাত এই সমস্যা যিটো আছে সমস্যাটো সমাধান কৰিব বুলি মই অনুৰোধ জনাইছোঁ। নিশ্চয় দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ যদি আপোনাৰো বাগিচা আছে, কিমান বিঘা বাগিচা আছে? মোৰ 12 বিঘা আছে। 12 বিঘা আছে। এতিয়া কি কৰিব, যিহেতু আজিৰ পৰা যিমানে ফেক্টৰীসমূহে বটলি ফেক্টৰীসমূহে এইদৰে 80% মানুহে চাহ গছৰ সৈতে জড়িত। এতিয়া চাহ বাগানবিলাক যদি বন্ধ কৰি দিয়ে, আমি মানে উপাৰ্জন হ'ল আমাৰ চাহ বাগান, এতিয়া যদি এসপ্তাহ দিন বা অনিৰ্দিষ্টকাললৈ বন্ধ কৰিছে, আমি মানে ভালমানখিনি বিপদৰ সন্মুখীন হ'ম। অকল আমি বুলিয়ে নহয়, আমাৰ ইয়াত যিখিনি শ্ৰমিক কাম কৰি আছে তেওঁলোকেও বিপদত পৰিব, বা আনএমপ্লয়মেণ্ট যিখিনি আছিলে এখন বেংকৰ পৰা ঋণ লৈ পিনে গাড়ী এখন চলাই আছে, পাত কেৰিং কৰি আছে, তেওঁলোকেও বিপদত পৰিব। তো আলোচনাৰ মাজেৰে এইটো সমাধান হ'ব লাগে। নিশ্চয়কৈ, যিটো আপোনালোকৰ দীৰ্ঘদিনীয়া এটা মানে আপোনালোকে চৰকাৰক দাবী জনাই আছিলে আৰু সংগ্ৰাম আপোনালোকৰ চলাই আছিলে যে বন্ধ হ'ব নালাগে, যিটো ফেক্টৰীসমূহ যদি পাত ল'ব লাগে আপোনালোকৰ, নল'লে আপোনালোকৰ ইমান এটা শোচনীয় অৱস্থা এই মুহূৰ্তত। হয়, কি ক'ব এই ক্ষেত্ৰত? আচলতে সেইটোৱে, এইটো মানে আলোচনাৰ মাজেৰে সমাধান হ'ব লাগে, নহ'লে মানে ভালেমানখিনি বিপদৰ সন্মুখীন হ'ম আমি ডুমডুমাবাসী ৰাইজ। হয় নিশ্চয়কৈ, যিহেতু এটা কথা ক'ব লাগিব যে উজনি অসমৰ বিশেষকৈ তিনিচুকীয়া জিলাত এই মুহূৰ্তত যিহেতু প্ৰায় 56,000 ইতিমধ্যে ক্ষুদ্ৰ চাহ খেতিয়ক আছে, সকলোৰে বাৰীত আচলতে একোখন কৰি চাহ বাগিচা আছে। কিন্তু আমি এটা কথা ক'ম যে এনেধৰণৰ আচলতে বাগিচাসমূহ যদি বটলি ফেক্টৰীসমূহে আচলতে তেওঁলোকৰ যদি ক্ষুদ্ৰ চাহ খেতিয়ক যিসমূহ আছে সকলোৰে যদি পাত লয় এনেকৈ ধৰণে বন্ধ কৰি দিয়ে, তেনেহ'লে কি হ'ব? যিহেতু পাতসমূহ এতিয়া বৰ্তমান ছেকেণ্ড ফ্লাছৰ সময়, দ্বিতীয়তে পাত সময় যিটো ডাঙৰ হৈ আহিছে, যিটো এইখিনি সময়তে পাত ছিঙা সময় আচলতে, আৰু এইখিনি সময়ত যদি পাত ছিঙিব নোৱাৰে বা তেওঁলোকে বটলি ফেক্টৰী তেওঁলোকৰ পাত নলয়, তেনেহ'লে তেওঁলোকৰ কি পৰিস্থিতি আচলতে সৃষ্টি হ'ব সেয়া হয়তো কোৱাৰ প্ৰয়োজন নাই। এয়া চাই আচলতে সকলোৱে অনুমান এটা কৰিব পাৰি যে কেনেধৰণৰ আচলতে পৰিস্থিতি, বিশেষকৈ তিনিচুকীয়াৰ উজনি অসমৰ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ আচলতে প্ৰভাৱ পৰিছে। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel, Correct. বাতৰিয়া আশিস, কিয়া নাম? আশিস পণ্ডিত, এলাহাবাদ কা। ইসলাম আলী উরফে সাহিলর নেতৃত্বত এই কাণ্ড ঘটার সন্দেহ আরক্ষীর। আরক্ষীয়ে চিনাক্ত করেছে অপহরণ কাণ্ডত ব্যবহৃত কলা স্কর্পিও বাহনখন। নকল সোণ যোগানোর কারবারত পূর্বে পানবজার আরক্ষীয়ে গ্রেপ্তার করা সাহিল জেলের ওলাই পুনের এই ঘটনায় জড়িত হওয়ার সন্দেহ।
চক্ৰটোৰ সদস্য সাহিলক বিচাৰি হাজত আৰক্ষীয়ে চলাইছে অভিযান। ইফালে মোবাইল ফোন অফ কৰি পলাতক হৈ আছে ইছলাম ওরফে সাহিল। লখিমপুৰৰ বঙালমাৰা সদৃশ নকল ফোন চক্ৰই এতিয়া ঘাটি পাতিছে গুৱাহাটীৰ কটাহবাৰীত। পূৰ্বেও গড়চুক আই এছ বি টিৰ সমীপত বিভিন্নজনক কৌশলেৰে লুটপাত চলোৱা চক্ৰটোক কেতিয়া পুলিয়ে পোখাই উৎখাত কৰিব পাৰিব আৰক্ষীয়ে, এয়া ডাঙৰ প্ৰত্যাহ্বান। নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীৰ ৰাজপথত পেলাই গ'ল এলাহাবাদৰ অপহৃত ব্যৱসায়ী। নকল সোণ চক্ৰৰ অপহৰণকাৰী সাহিলক বিচাৰি আৰক্ষীৰ অভিযান। সোণ কিনিবলৈ আহি নকল সোণ চক্ৰৰ জালত পৰিছিল দুই ব্যৱসায়ী। ঘটনা বুধবাৰৰ দুপৰীয়াৰ। সুদূৰ এলাহাবাদৰ পৰা গুৱাহাটীত সোণ কিনিবলৈ অহা দুই লোকক জালত পেলাইছিল নকল সোণ চক্ৰৰ অপৰাধীয়ে। লাখ টকাৰ বিনিময়ত কিনা সোণ নকল বুলি জানিয়েই ধন নিদিয়াৰ অপৰাধত কটাহবাৰীৰ এটা চক্ৰই ধন বিচাৰি অপহৰণ কৰিছিল আশীষ পণ্ডিত নামৰ এজনক। ঘটনাৰ শিহৰণকাৰী বৰ্ণনা দিছিল অপহৃত আশীষৰ সহযোগী ভাস্কৰ নামৰ এই লোকজনে। ইছলাম আলী ওরফে সাহিলৰ নেতৃত্বত এই কাণ্ড ঘটাৰ সন্দেহ আৰক্ষীৰ। আৰক্ষীয়ে চিনাক্ত কৰিছে অপহৰণ কাণ্ডত ব্যৱহৃত কলা স্কৰ্পিঅ' বাহনখন। নকল সোণ যোগানৰ কাৰবাৰত পূৰ্বে পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা সাহিল জেলৰ পৰা ওলাই পুনৰ এই ঘটনাৰে জড়িত হোৱাৰ সন্দেহ। চক্ৰটোৰ সদস্য সাহিলক বিচাৰি হাজত আৰক্ষীয়ে চলাইছে অভিযান। ইফালে মোবাইল ফোন অফ কৰি পলাতক হৈ আছে ইছলাম ওরফে সাহিল। লখিমপুৰৰ বঙালমাৰা সদৃশ নকল সোণ চক্ৰই এতিয়া ঘাটি পাতিছে গুৱাহাটীৰ কটাহবাৰীত। পূৰ্বেও গড়চুক আই এছ বি টিৰ সমীপত বিভিন্নজনক কৌশলেৰে লুটপাত চলোৱা চক্ৰটোক কেতিয়া পুলিয়ে পোখাই উৎখাত কৰিব পাৰিব আৰক্ষীয়ে, এয়া ডাঙৰ প্ৰত্যাহ্বান। নিউজ 18ত অভূতপূৰ্ব এক্সিট পল। সৰ্বাধিক নমুনা সংগ্ৰহেৰে নিউজ 18ৰ সৰ্ববৃহৎ এক্সিট পল। 21খন ৰাজ্যৰ প্ৰায় 1,00,000 লোকৰ নমুনা সংগ্ৰহেৰে 95% সংসদীয় সমষ্টি সামৰি প্ৰস্তুত কৰা হৈছে এক্সিট পল। পৰম্পৰা এৰি নতুন পদ্ধতিৰে সংগ্ৰহ কৰা হৈছে নমুনা। কোন বিজয়ী হ'ব দিক নিৰ্ণয়কাৰী এইবাৰৰ নিৰ্বাচনত? কোন হ'ব বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশখনৰ প্ৰধানমন্ত্ৰী? প্ৰকাশ পাব নিউজ 18ৰ মহা এক্সিট পলত। অসমতো নিউজ 18ৰ এক্সিট পল। কোনে দখল কৰিব অসমৰ 14টা সমষ্টি? কোন বিজয়ী হ'ব যোৰহাটত গৌৰৱ গগৈ নে তপন কুমাৰ গগৈ? কোনে দখল কৰিব ধুবুৰী? কাৰ দখললৈ যাব গুৱাহাটী সমষ্টি? ডিব্ৰুগড় নগাঁৱত শক্তিশালী স্থিতি কাৰ? প্ৰকাশ পাব নিউজ 18ৰ মহা এক্সিট পলত। আজি বিয়লি 5 বজাৰ পৰা নন ষ্টপ লাইভ। কংগ্ৰেছে বৰ্জন কৰিছে এক্সিট পল অনুষ্ঠান। আজি সন্ধিয়া 5 বজাত অন্ত পৰিব 2024ৰ সাধাৰণ নিৰ্বাচন। সপ্তম তথা অন্তিম পৰ্যায়ৰ ভোটযুদ্ধ চলি আছে। সন্ধিয়া 5 বজাত অন্ত পৰাৰ লগে লগে প্ৰকাশ পাব নিউজ 18ৰ মহা এক্সিট পল। আজি বিশেষ সম্প্ৰচাৰ সন্ধিয়া 5 বজাত নিউজ 18ত অসমৰ দৰ্শকসকলে দেখিবলৈ পাব নিউজ 18ৰ অভূতপূৰ্ব এই মহা এক্সিট পল, য'ত দেশৰ আটাইকেইটা সমষ্টিৰ লগতে অসমৰ 14টা সমষ্টি সন্দৰ্ভতো মহা এক্সিট পলৰ তথ্য লাভ কৰিবলৈ সক্ষম হ'ব। এইটো